আমি রাষ্ট্রপতি মহোদয়ৰ ক্ষেত্ৰত বিশেষকৈ আমি কাইলৈ যেতিয়া আমাৰ ট্ৰেফিকৰ ক্ষেত্ৰত আমাৰ ডিচিপি ট্ৰেফিকে ইতিমধ্যে কি কি আমাৰ পথৰ ক্ষেত্ৰত কি কি ৰেষ্ট্ৰিকশ্যনছ বা নীতি নিয়ম কৰা হৈছে টেম্পৰৰিলি সেই মুভমেণ্টৰ সময়ত সেইখিনি ইতিমধ্যে জনাইছে। আমি যদি এই সময়খিনিত আমি যদি পুনৰ মই এটা কথাই ক'ম, আমি সকলোকে ৰাইজক পুনৰ এটা কথাই আহ্বান জনাম, কৰাই দিম আৰু অনুৰোধ জনাম, আমি যেন সকলোৱে আমি গৃহস্থৰ মনোভাৱেৰে যাতে আমি এই গোটেই ভ্ৰমণসূচীটোত বা আমি যেনেকৈ গৃহস্থৰ মনোভাৱেৰে আমি কৰ্তব্য কৰিবলৈ আহিছোঁ, আমি সকলোৱে এজন এজন গৃহস্থ, আমি সেই মনোভাৱেৰে এই গোটেই কামখিনি আমি কৰিব লাগিব। কাৰণ এয়া আমাৰ ৰাজ্যখনৰ কাৰণে খুব গৌৰৱৰ কথা, চহৰখনৰ কাৰণে গৌৰৱৰ কথা, তেতিয়া আমাৰ এই গোটেই ভ্ৰমণসূচীটো আমাৰ সফল। ছিকিউৰিটি আপুনি যিমানেই নকৰোঁ কিয় এটা ষ্টেটক নাই, আমি যিমান আমাৰ যিখিনি ৰিচোৰ্চেছ আছে, আমাৰ যিখিনি মেন পাৱাৰ আৰু ৰিচোৰ্চেছ, আমি সেইখিনি দি যিমান সম্ভৱ হয় সিমানখিনি আমি ব্যৱস্থা কৰিবৰ কাৰণে যত্ন কৰোঁ। আৰু ৰাইজে পুলিচ বিচাৰে, সেইটো এটা খুব পজিটিভ কথা। গতিকে আমি তেওঁলোকৰ হয়তো যিমানখিনি তেওঁলোকে পুলিচ বিচাৰে ঘৰৰ ওচৰত, সিমানখিনি ইয়াতো এই মুহূৰ্তত মেন পাৱাৰ বা বিভিন্ন কাৰণে সম্ভৱ হোৱা নাই, কিন্তু যিমান পাৰি সিমান দিবৰ কাৰণে যত্ন কৰা হয় আৰু সেই চেষ্টা চলি থাকিব। কাৰণ পুলিচী ব্যৱস্থাটো দুটা ধৰণে হয়, এটা হ'ল প্ৰিভেণ্টিভ, এটা হ'ল ডিটেকশ্যন, দুয়োটা ফালৰ পৰা কামখিনি কৰিবলগীয়া হয়। এজন মানুহ থিয় হৈ থাকিলেই যে সেই ঠাইখন চিকিউৰ হ'ব তেনে নহয়, গতিকে যিমানখিনি পুলিচী ব্যৱস্থা আছে আমি সেই গোটেইখিনি পুলিচী ব্যৱস্থাই আমি ৰূপায়ণ কৰিবলৈ চেষ্টা কৰোঁ। আৰু আমি যদি একেলগে সকলোৱে চেষ্টা কৰোঁ গোটেইখিনি সমস্যাই সমাধান হ'ব। এইটো এদিনত শেষ কৰিব পৰা বস্তু নহয়, ইমান দকৈ শিপাই গৈছে। গতিকে এই যিটো সামাজিক ব্যাধি, এইটোক নিৰ্মূল কৰিবলৈ হ'লে আমি সকলোৱে লগ লাগি আগবাঢ়িব লাগিব। আমি আমাৰ নিজৰ দায়িত্বখিনি পুলিচে কৰিব লাগিব, লগতে আমাক সকলোৰে সহায় লাগিব, সহযোগিতা লাগিব, পৰিয়ালবিলাকৰ দায়িত্ব আছে, অভিভাৱকৰ দায়িত্ব আছে, সেইখিনি দায়িত্ব আমি সোঁৱৰাই দিবলগীয়া নাই। সকলোৱে নিজৰ দায়িত্ব জানি যেনেদৰে আমি আমাৰ নিজৰ দায়িত্ব পালন কৰিবলৈ চেষ্টা কৰিছোঁ, আমি সকলোৱে যদি একেলগে আগবাঢ়িম, আমি নিশ্চয় ড্ৰাগছৰ যিটো সামাজিক ব্যাধি আমি সেয়া নিৰ্মূল কৰিব পাৰিম।